নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅ'লৈ। প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক এনে এটা খবৰ দিবলৈ গৈ আছোঁ, এনে কেইটামান কথা আপোনালোকক ক'বলৈ গৈ আছোঁ, যিটো খবৰ আপোনালোকে বিশ্বাস কৰিবলৈ টান পাব, কিন্তু সেয়াই সত্য। তো প্ৰিয় দৰ্শক, ভিডিঅ'টো শেষৰলৈকে চাব, তেতিয়া আপোনালোকে বুজি পাব। প্ৰিয় দৰ্শক, প্ৰত্যেকজন ব্যক্তিয়ে প্ৰত্যেকজন মানুহৰে নিজৰ নিজৰ ইচ্ছা থাকে। কাৰোবাৰ যদি ডক্তৰ হোৱা, কাৰোবাৰ ইঞ্জিনিয়াৰ হোৱা, কাৰোবাৰ খেতিয়ক হোৱা, সকলোৰে আচলতে নিজৰ নিজৰ ইচ্ছা থাকে কিবা এটা হোৱা, নহয় জানো? কিন্তু জাপানৰ এজন ব্যক্তিৰ সৰুৰে পৰা কুকুৰক ভাল পাইছিল আৰু কুকুৰ হ'বলৈ ইচ্ছা আছিল। বৰ্তমান সময়ত তেখেতৰ সেই ইচ্ছা পূৰণ হ'ল। আপোনালোকে হয়তো বিশ্বাস কৰিবলৈ টান পাব, কেনেকৈ কুকুৰ হোৱা ইচ্ছা পূৰণ হ'ল এজন মানৱৰ। প্ৰিয় দৰ্শক, আপোনালোকে ভিডিঅ'টোত লক্ষ্য কৰক, এই ভিডিঅ'টোত দেখা কুকুৰটো আচলতে কুকুৰ নহয়, এজন ব্যক্তি। জাপানৰ টকো নামৰ এজন ব্যক্তি মানৱৰ পৰা কুকুৰলৈ ৰূপান্তৰিত হৈছে। টুইটাৰ হেণ্ডেলত টকোৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰিছে। নিজে মানৱৰ পৰা যেতিয়া কুকুৰলৈ ৰূপান্তৰিত হ'ল, তাৰ পাছতে দুটামান ভিডিঅ' টুইটাৰ হেণ্ডেলত শ্বেয়াৰ কৰিছে আৰু এই ভিডিঅ'টোৱে সমগ্ৰ বিশ্ববাসীকে আচৰিত কৰি তুলিছে। প্ৰিয় দৰ্শক, আপোনালোকে হয়তো ভাবিব পাৰে টকোৱে অপাৰেশ্যন কৰিব পাৰে, কিন্তু অপাৰেশ্যন কৰিলেও হুবহু এটা কুকুৰৰ দৰে হোৱাটো জানো সম্ভৱ? কিন্তু তেনে নহয়। 11 লাখ টকা খৰচ কৰি টকোৱে মানৱৰ পৰা কুকুৰলৈ ৰূপান্তৰিত হ'ল। প্ৰিয় দৰ্শক, জাপানৰ টকো নামৰ এই ব্যক্তিজনে 11 লাখ টকা খৰচ কৰি এটা কোম্পানীৰ দ্বাৰা এনে এযোৰ বস্ত্ৰ তৈয়াৰ কৰিছে, যিযোৰ বস্ত্ৰ পিন্ধাৰ পাছত একেবাৰে হুবহু কুকুৰৰ দৰে হৈ পৰে টকো। সেই বস্ত্ৰযোৰ আচলতে একেবাৰে হুবহু কুকুৰৰ দৰে, তাত এটা খুঁত নাই, আপোনালোকে কেতিয়াও ধৰিব নোৱাৰিব দেখিলে এয়া কুকুৰ নে মানৱ। প্ৰিয় দৰ্শক, আপোনালোকে এই ভিডিঅ'টোত ভালদৰে লক্ষ্য কৰক, হুবহু এটা কুকুৰ, কিন্তু এয়া জাপানৰ টকো। এনেদৰে টকোৱে নিজৰ সপোন পূৰণ কৰিলে। সৰুৰে পৰা দেখি অহা সপোনটো আজি টকোৰ পূৰণ হ'ল। তো প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'টো ইমানেই। এই ক্ষেত্ৰত আপোনালোকৰ মতামতবোৰ মোৰ এই ভিডিঅ'টোৰ কমেণ্ট বক্সত জনাব বুলি আশা ৰাখিলোঁ। তো প্ৰিয় দৰ্শক, আকৌ এটা নতুন ভিডিঅ'তে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।